কলিয়াবৰ হাতীগাঁওস্থিত ৰাজ্যিক কেন্দ্ৰীয় হাঁহ প্ৰজনন কেন্দ্ৰ আৰু গৱেষণা কেন্দ্ৰ যিখন আছে সেইখনৰ বৰ্তমান আমাৰ ডিষ্ট্ৰিবিউচন হৈছে এটা মৃত্যুপ্ৰায় অৱস্থালৈ পৰ্যবেক্ষিত হৈছে। ইয়াৰ মূলতঃ কাৰণ হৈছে যে চৰকাৰখনৰ অমনোযোগিতা আৰু বিভাগীয় অৱহেলাৰ কাৰণে। গতিকে এটা বৃহৎ সম্পত্তি, কলিয়াবৰ এটা বৃহৎ সম্পত্তি এনেদৰে মৃত্যুপ্ৰায় অৱস্থালৈ যোৱাটো আমাৰ বাবে অতি দুৰ্ভাগ্যজনক কথা। গতিকে আমি আশা কৰিম চৰকাৰে এই ফাৰ্মখন পুনৰ এটা বিজ্ঞানসন্মত পদ্ধতিৰে ইয়াক কাম কৰি পেলাই ই এটা উৎপাদনক্ষম অৱস্থালৈ নিবৰ লাগি নিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব। যিহেতু ইয়াত যথেষ্ট সংখ্যক পূৰ্ণ প্ৰথম পৰ্যায়ত 1979 চনতেই এইটো স্থাপন হৈছে, তেতিয়া প্ৰথম পৰ্যায়ত প্ৰায় 20-30 গৰাকী কৰ্মচাৰীয়ে কাম কৰিছিলে, তেতিয়া উৎপাদনো ভাল আছিলে আৰু সুন্দৰভাৱে চলিছিলে। কিন্তু আজি আমি প্ৰত্যক্ষ কৰিছোঁ যে প্ৰায় 8জনমান কৰ্মচাৰীয়ে কাম কৰিছে। গতিকে ইয়াৰ মূলতঃ কাৰণটো হ'ব পাৰে যে কৰ্মচাৰী অভাৱৰ কাৰণে বৰ্তমান সময়ত যি নিবনুৱা সমস্যা আছে, এই নিবনুৱা সমস্যাৰ সময়ত যে অকল 8জন কৰ্মচাৰীৰে এখন পাম চলোৱাটো এটা অসম্ভৱ কথা। গতিকে যি নিবনুৱা সমস্যা আছে এই সমস্যা দূৰ কৰিবৰ কাৰণে চৰকাৰে পৰ্যাপ্ত পৰিমাণৰ নিয়োগৰ ব্যৱস্থা কৰক, কাৰণ এই ফাৰ্মখনৰ লগত এটা পৰোক্ষভাৱেও এটা ব্যৱসায় কৰি আহিছে মানুহে। এতিয়া ইয়াৰ সংস্থাপন লৈ আহিছে, ইয়াৰ কণী মাংস আদি বিক্ৰী কৰি পেলাই বহুতে সংস্থাপিত হৈছে। গতিকে ফাৰ্মখন এখন কলিয়াবৰ এটা সম্পদ, গতিকে এই সম্পদটোক আমি উদ্ধাৰ কৰিবৰ কাৰণে চৰকাৰক আহ্বান জনাইছোঁ। সেই উদ্দেশ্যলৈ আজি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পশুপালন মন্ত্ৰী অতুল বৰাদেৱ আৰু স্থানীয় বিধায়ক কেশৱ মহন্ত দেৱলৈ এখনীয়াকৈ স্মাৰক পত্ৰ আমি প্ৰেৰণ কৰিছোঁ, যাতে অতি শীঘ্ৰে এই পামখন উন্নত পৰ্যায়লৈ পৰ্যবেক্ষিত কৰি ইয়াক উৎপাদনক্ষম কৰে। কিহৰ কাৰণে পৰি আছে? ওপৰ মহলে যদি আমাক একো বস্তু নিদিয়ে নকৰে, এই যে খাদ্যও কিছুমান দিব লাগিব, হাঁহ মুৰ্গী ৰাখিলে নহ'ব, জংঘল সাপ, ইয়াত ধৰণৰ কোনো বিভিন্ন ধৰণৰ সাপো আহিব বা গাহৰিও আহিব, অলপ ভয় লগা হৈছে। অৰণ্য জংঘল, এই জংঘলৰ ভিতৰত আমি এজন মানুহ বা দুজন মানুহ কি সাহসত আহি পেলাই কাম কৰিম? সাপ মানে এই নতুন যিবিলাক ঘৰ আছিলে বন্ধ হৈ আছে তাতে সাপে বাঁহ লৈছে? তাতে নহয়, মুৰ্গী ঘৰত বা হাঁহ ঘৰত যিবিলাক মানে হাঁহ মুৰ্গী থাকে সেইবিলাকতে সোমাই যায়। কেইবছৰ ধৰি এইবিলাক পৰি আছে ঘৰ? আজি নাই কমেও 15-20 বছৰ মানে হৈ গ'ল।